যদি MS Wordত এনেকে নেম লিষ্ট দিয়া আছে য'ত নেকি ফাৰ্ষ্ট নেম আৰু সাৰনেম দিয়া আছে আপোনাক যদি ফাৰ্ষ্ট নেম আৰু সাৰনেম সেপাৰেট কৰিব দিয়া হয় কেনেকে কৰিব এটা এটাকে কপি পেষ্ট কৰি সেপাৰেট কৰিলে টাইম বহুত লাগিব আৰু মাউস দি সিলেক্ট কৰিব গলে গোটেইবোৰ সিলেক্ট হয় এটা ক্ষেত্ৰত পসিবল হ'ব যদি ভাৰ্টিকেলি সিলেক্ট কৰিব পাৰো কিবৰ্ডত অল কি প্ৰেছ কৰি ভাৰ্টিকেলি মাউস দি সিলেকশন কৰিব পৰা যায় কিন্তু নেম ক্যাৰেক্টাৰবোৰ সমান নহয় ভাৰ্টিকেল সিলেকশন কৰিলেও নহব নামবোৰ সৰু ডাঙৰ আছে তেনেকুৱা ক্ষেত্ৰত এটা ট্ৰিক্স এপ্লাই কৰিব পৰা যায় গোটেই নামবোৰ সিলেক্ট কৰক মাউস দি বা কন্ট্ৰোলে প্ৰেছ কৰি ইনসাৰ্ট অপশনটোত ক্লিক কৰক তাৰ পিছত টেবুল অপশনটোত ক্লিক কৰক কনভাৰ্ট টু টেক্সট টু টেবুল অপশনটোত যাওক আৰু অটো ফিট টু কন্টেন্ট অপশনটোত চুজ কৰক তাৰ পিছত আদাৰ অপশনটোত গৈ সিঙ্গল স্পেস এটা দিয়ক আৰু ওকে কৰি দিয়ক টেবুল ফৰমেটত সেপাৰেট কে নামবোৰ আহি যাব যদি অকল সাৰনেম লাগে সিলেক্ট কৰক মাউস দি আৰু ৰাইট ক্লিক কৰি কপি কৰক আৰু পেষ্ট অপশনত গৈ কিপ টেক্সট অপশনটোত ক্লিক কৰি দিয়ক সাৰনেমবোৰ সেপাৰেট কে আহি গল এনেকে যদি ফাৰ্ষ্ট নেম লাগে কৰিব পাৰে এনেকুৱা ধৰণৰ টিপছ এণ্ড ট্ৰিক্স পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰক